কথাটো ৰাখি আৰু বহুত ছাত্ৰ ছাত্ৰী ইতিমধ্যে আহিবলৈ বাকী আছে আমাৰ দেশৰ মতে গতিকে আমি সেইকাৰণে সময় পলম নকৰিলোঁ মই তেখেতক আহ্বান গ্ৰহণ কৰিবৰ কাৰণে বিশ্ব ট্ৰাক সৃষ্টি কৰা কোভিড 19 মহামাৰী ৰোগে সমগ্ৰ বিশ্ব তথা অসম তথা ভাৰতবৰ্ষক পৃথিৱীতে যেতিয়া মহামাৰী ধাৰণ কৰি আমাৰ সকলোৰে এটা নিৰাপত্তা নাইকিয়া কৰিছে জয়ে জয়ে মই এই আপোনালোকক আমাৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। এনেকুৱা প্ৰতিকূল পৰিৱেশতো আহি আপোনালোকে যি আমাক উৎসাহিত কৰিলেহি সংবাদ মাধ্যমৰ তৰফৰ পৰা, তাৰ বাবে আমি ধন্যবাদ জনাই আমি আজি অভিনন্দন অনুষ্ঠান ভাগে শ্ৰী শ্ৰী নিতান্ত থানৰ আজি পালন কৰিছোঁ। এই আজি সপ্তম এই আমাৰ অভিনন্দন অনুষ্ঠান ভাগে 7 বছৰ হৈছে। প্ৰথম অৱস্থাত পায়ত প্ৰবীণ বৰুৱাদেৱে, তেওঁ বানমুখ হাইস্কুলৰ হেডমাষ্টৰ আছিল, ন্যাস পুঁজিৰ কাৰণে এখন মিটিঙতে 2014ত আমাক অনুৰোধ জনাইছিল আৰু তেখেতে 10,000 টকা অনুদান আগবঢ়াইছিল ন্যাস পুঁজিলৈ। আৰু সেই 14ৰ পৰাই আমি এই অভিনন্দন অনুষ্ঠান ভাগী আমাৰ এই যি সম্প্ৰদায়ৰ ল'ৰা ছোৱালী আছে গোটেই অঞ্চলটোৰ, ভটিয়াপাৰ, মঠাডাং, কাঠপাৰ, পানমেচা, চাপৰি, চেতিয়াগাঁও, এই গোটেই অঞ্চলৰ ল'ৰা ছোৱালীক আমি উৎসাহিত কৰি আহিছোঁ আৰু আজিও সেই অনুষ্ঠান ভাগী আমি পাতিবলৈ লৈছিলোঁ, পাতিছোঁ। আমি সকলোকে তেওঁলোকক যাতে এই পাছ কৰাটোৱেই নহয়, তেওঁলোকে আগলৈ কিদৰে মানে আগুৱাই গৈ আমাৰ এই অঞ্চলৰ উপকৃত কৰিব পাৰে, তেওঁলোকৰ নিজৰ পৰিদৰ্শিতা দেখুৱাব পাৰে, তাৰ বাবে আমি তেওঁলোকক আমি অনুৰোধ জনাইছোঁ। আৰু শিষ্টাচাৰটো যে এটা মূল বস্তু, সেই কথাটো কৈছোঁ যে শিষ্টাচাৰটো সদায় তেওঁলোকে নিজে আচৰণ কৰিব লাগে, শিষ্টাচাৰ মানি কাম কৰিব লাগে। শিষ্টাচাৰৰ হৈছে মানুহৰ জীৱনৰ একমাত্ৰ উত্তম পথ। সজ কথা, সজ চিন্তা, সজ আচৰণ, এই তিনিটাৰ ভালদৰে পালন কৰিবৰ কাৰণে আমি তেওঁলোকক বুজাইছোঁ আৰু অনুৰোধ কৰিছোঁ। আজিৰ সম্বৰ্ণা অনুষ্ঠানত আমাৰ এই অঞ্চলৰ মানমুখ অঞ্চলৰ যিখিনি ল'ৰা ছোৱালীক সম্বৰ্ণা জনাবলৈ মাতি আনিছে, নিমন্ত্ৰণ কৰিছে, তাৰ কাৰণে আমি অতিকে আনন্দিত হৈছোঁ। আৰু এই থান পৰিচালনা সমিতিয়ে আমাক যি উৎসাহ প্ৰদান কৰিছে, এই উৎসাহ সদায় মনত ৰাখিবলগীয়া। আমি এই অঞ্চলৰ হৈ এই অঞ্চলৰ কল্যাণৰ হকে কাম কৰি যাম। ভাল লাগিছে আমাৰ, ধন্যবাদ।